আমি আচলতে বহুত দিন আগৰে পৰা আমি কংগ্ৰেছ কৰি আছিলোঁ। এতিয়া আমি কংগ্ৰেছত নাথাকোঁ, কাৰণ আমাৰ বহুতো অভাৱ অনাটন আছিল। আমি দুখীয়া মানুহ, আমি গৰাখহনীয়া মানুহ, আমাৰ লগৰীয়া বহুত গাঁৱৰেই বহুত গৰীব দুখী মানুহ আছে। এখেতক গড় দুৱাৰৰ ক্ষেত্ৰত আৰু নদীৰ যিটো পৰিস্থিতি, এই পৰিস্থিতিত আমাক কোনো ধৰণৰ সহায় কৰা নাই এই কংগ্ৰেছৰ ফালৰ পৰা, যাৰ কাৰণে আমি আজি বিজেপিত যোগদান কৰিলোঁ। কিমানজন মানুহ আমাৰ গাঁৱৰে? গোটাই মানুহ প্ৰায় চাওক 200ৰ ওপৰতে হ'ব। এইখিনি মানুহ লৈ আমি আজি বিজেপিত যোগদান। প্ৰথমৰ পৰাই আমি কংগ্ৰেছ কৰি আছিলোঁ, কংগ্ৰেছ কৰি কৰি আমি চব বুঢ়াই হ'লোঁ। ধৰক তাৰ মাজৰ পৰা আজি আমাৰ স্থানীয় লোকেল যে বিধায়ক নন্দিতা দাস ডাঙৰীয়ানী, তাকো বহুতবাৰ আমি মাতি মাতি আনিছোঁ এই গৰাখহনীয়া হিচাপত, কিন্তু আজিলৈকে আমাৰ এইখিনি জেগাত কোনো কাম ধৰণ কৰা নাই। সেইকাৰণে আমি এইটো কে ভয় বা ধৰক পি এম কিষাণৰ কাম, ঘৰৰ কাম, কোনো কামেই আমাৰ কৰা নাই। বহুত মানুহ এইখিনি গাঁৱত কমচে কম 200-250 মানুহৰ নাম ঘৰ লিষ্টত নাম অহা নাই। সেইকাৰণে আমি সেইখন দল এৰি আজি আমি এই বিজেপি দলত যোগদান কৰিছোঁ।